আমি গম পাওঁ মোৰ ঘৰৰ ওচৰৰ পৰা যেতিয়া পইচাটো লৈ আহিছে আৰু ৰেলৱেটো এইটো আপুনি এতিয়া আজি কিমান শ্ৰমিক আনিছিলে আছে বিশটা ত্ৰিশটামান চবে অহা নাই চবে অহা নাই নমস্কাৰ মোৰ নাম শ্ৰী মিন্টু সোণোৱাল মোক লাগে জুবিন সোণোৱাল কনক দেউৰী আৰু হেমন্ত কোঁৱৰ সিহঁতকেইজনক লাগে প্ৰথম এতিয়া আছে জুবিন আছে ইয়াত ইয়াতে আছে হেমন্ত কোঁৱৰক লাগে আৰু কনক দেউৰীক লাগে জুবিন মোৰ মানে মোৰ ঘৰৰ ওচৰৰে বুলি ক'ব পাৰি এতিয়া হলডুঙা মোৰতো ঘৰ জীয়াত হ'ল তেখেতক লগ পালোঁ তেখেতে ক'লে এনেকৈ আপোনাৰ মালগুদামৰ শ্ৰমিকখন তাত কাম ওলাইছে কৰিবি নেকি মইতো এনেই আছোঁ অভিয়াছলি কৰিম কৰিম বুলি কোৱাত মানে ক'লে বোলে তোমালোকে বোলে অকণমান হেৰি দিব লাগিব বোলে কাৰ্ডটো পাবলৈ পেমেণ্ট অলপ দিওঁ অঁ এতিয়া এইটো আপুনি যোনটো এইটো আইডেণ্টি কাৰ্ড লৈছে এই আইডেণ্টি কাৰ্ডটো পাবলৈ তুমি বোলে পেমেণ্ট অলপ কৰিব লাগিব মোক ক'লে 120 বুলি ক'লে অঁ মইতো ক'লোঁ মোৰ তাততো এতিয়াতো ইমান পইচা নাই মই ক'লোঁ ভাবিলোঁ ঠিক আছে মই দুদিনমান ভাবি লওঁ যদি হয় কেছ হয় মই তোমাক দি দিম অভিয়াছলি মানে ঘৰৰ ওচৰৰ মানুহ ঠিকে হ'ব বুলি দি দিলোঁ নেক্সট মই 90,000 দি দিলোঁ টোটেল মোৰ 120 হৈ গ'ল মানে আকৌ খৰচা কৰিলোঁ মাতিলে আপোনাৰ তেজপুৰত তেজপুৰত বোলে আপোনাৰ এই কিবা কি এক ছেকেণ্ড মই সেই তাৰ নাম কি আছিলে কি কি মেডাম অঁ আকৌ তেজপুৰত মাতিলে বোলে আপোনাৰ এই বছ আহিছে বোলে তাৰ নাম কি আছিলে কি এই মুংচেঙত আহিছিলে যে সীমা মেম নেকি নামটো মানে অঁ বাহিৰৰ মানুহ তেখেতলোক আহিছে বোলে আমাক তেজপুৰত প্ৰথম এবাৰ মাতিলে তাৰপিছত এতিয়া আপোনালোকেতো গমেই পায় এতিয়া আপোনাৰ মুংচিঙত হোৱা কেছটো তাৰপিছত আপোনাৰ ইয়াত হ'ল মিটিংটো গমেই পায় কি বুলি কয় মিটিংবিলাক মিটিংবিলাক অঁ হ'ব অঁ শ্ৰমিকবিলাকৰ চবৰ কাম হৈ যাব ৰেগুলাৰলি হৈ যাব ইয়াতো দিলে কাম কৰিলে কিমান পইচা পাব বুলি কৈছিলে মানে পাৰ বেগত আপোনাৰ 8 rupees মানে লোডিং আনলোডিং সেইটো দৰমহা চিষ্টেমত বুলি কৈছে এতিয়া আকৌ মাতে সেইদিনা আৰ চিৰ পথাৰ ফেব্ৰুৱাৰী 6 তাৰিখে মাতিলে তাত তেতিয়া কৈছে কি এইটো বোলে সি বোলে হেৰি চাব কণ্টেক্সুৱেলৰ ঠিকাদাৰে সেইটো চালে ঠিক না না সেইদিনা মই নিজে মাথাত চাউল বুকিছোঁ আনলোডিং কৰিছোঁ বোলে তোমালোকে বোলে এমাহৰ ভিতৰত বোলে আপোনাৰ পে'মেণ্ট সোমাই যাব এতিয়া মোৰতো পইচা দিয়া এতিয়া 2.5 বছৰ হৈ গ'ল মই মোৰ এই জুবিনহঁতক দিছিলোঁ অঁ কেছ কেছ জুবিন অনলাইন নলওঁ বুলি ক'লে মোৰ অনলাইন নাছিলে এতিয়া মই আনৰ পৰা ধাৰ আনি কেছ দিছিলোঁ কেনেকুৱা পৰিস্থিতি হৈছে এতিয়া এইটো প্ৰবঞ্চনা হ'ল নেকি কাম নাই দিয়া এতিয়ালৈকে অঁ এতিয়ালৈকে মানে মই প্ৰবঞ্চনা বুলি সেইটো কাৰণে আপোনালোকক মাতিবলগীয়া হৈছে বছৰ বছৰ ধৰি এই আৰু 6 মাহৰ পিছত হ'ব 3 মাহৰ পিছত হ'ব বুলি কিমান মাল ইয়াত জড়িত হৈ আছে মইতো জনাত আপোনাৰ 1000ৰ ওপৰত হ'ব চাগে ধেমাজিতে ধেমাজি মানে তিনিচুকীয়াত আছে আপোনাৰ ডিব্ৰুগড় লখিমপুৰ বহুত আছে মানে 1000ৰ ওপৰত হ'ব শ্ৰমিক সম্পূৰ্ণ প্ৰবঞ্চনা কৰা হৈছে নেকি এইটো মোৰ মতে এতিয়া মোৰ প্ৰবঞ্চনা নিচিনা লাগিছে বছৰ বছৰ ধৰি কাইলৈ হ'ব পৰহিলৈ হ'ব এই ইয়াৰ আগত দিছিলে এটা প্ৰবঞ্চনা কি আপোনাৰ জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চ এপ্ৰিলত বোলে আপোনাৰ বোলে সেই এৰিয়া পইচা সোমাব বোলে এতিয়া ইয়াতে যিকেইজন মানুহে কাম লগাই আছে তেখেতলোকে ক'লে যে কাম লাগিবৰ কাৰণে পইচাটো দিব নালাগে অঁ তেখেতলোকে কৈছে তেখেতলোকতো চিনি নাপাওঁ মই কিন্তু অঁ পইচাটো দিব নালাগে বুলি ক'লে তোমালোকৰ পৰা লৈছে মিনছ কি হৈছে ফ্ৰডে হৈছে এইটো ফ্ৰড হৈছে চাগে আমাৰ কি কৈছে মানে কি এপ্ৰিল মাহত বোলে তোমালোকৰ বোলে এৰিয়া সোমাব বোলে 8 to 12 lakhs 8 to 12 lakhs কোনে কয় এইবিলাক কথা
মানে ইহঁতৰ এটা আমাৰ হেমন্ত এফালে জুবিন হেমন্ত এতিয়া ক'ত আছে? তেখেতেতো ফোনেই চিম নকৰে আজি ছমাহৰ পৰা ওলাই আছে নেকি? অঁ এতিয়া কি বিচাৰি তোমালোকে? আমাক ন্যায় লাগে, নহ'লেতো আমাৰ নিজৰ আমি যোনবিলাকে যিমান আছোঁ আমি নহ'লে বেলেগ ব্যৱস্থা ল'ম আৰু সেইটো আইনী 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 কাষ চাপিম। নন্দন সোণাল, মোৰ ঘৰ মাজুলী। মই এতিয়া 3 বছৰ হ'ল পইচা দিয়া, তাৰপিছত মই এতিয়া গাড়ী চলাওঁ, গাড়ী চলাব যাব পৰা নাই বা বেলেগত কাম কৰিব যাব পৰা নাই। এতিয়া ঘৰত গাড়ী আছে, EMI ভৰোঁতেনে মোৰ মাথাত টাউন পৰিছে। এতিয়া বাহিৰত কাম কৰিব গ'লো, যাব নোৱাৰিছোঁ, এইফালে মাতে। ইয়াত কিমান পইচা দিছিলা? ইয়াত টোটেল আপোনাৰ 90,000 কেছ গৈছে। ইয়াত কোন সংঘৰ এইটো? এইটো একে ছেম হয়, এইটো কনক দেউৰী আৰু হেমন্ত কোঁৱৰ। ফোন কৰিলে ফোন ৰিসিভ নকৰে, কোনো ফোনৰ ৰেছপঞ্চেই নিদিয়ে। হেৰি কেনেকে মাতি থাকে এতিয়া? আজি ধেমাজিত কেনেকে পালে? এতিয়া মোক ফোন কৰিছিলে অলপ আগত যে আপোনালোকে ধৰিছিলে যে এইটো দাস, যে সি মোক ফোন কৰি মাতিছে। কি বুলি মাতিছে? কি বুলি কয় যে কালি আজি ৰাতিপুৱা 5টা বজাত ট্ৰেইন আহি পাবহি, কাম কৰিব লাগিব বুলি। মই এতিয়া মোৰ এফালে বিপদতো মই যাব নোৱাৰাকৈ ইয়াত আহিছোঁ, কিবা এটা আশা লৈ পিনে আহিছোঁ বা কিবা এটা আশা কৰি পিনে পইচাটো দিছোঁ। এতিয়া একো সম্ফলে হোৱা নাই, একো হিয়ে হোৱা নাই। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।